নমস্কাৰ, মই ৰঞ্জন আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল এ4 আসাম। এটা বিশেষ ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আমাৰ জীৱনকালত আমি বিভিন্ন ঠাইত ঘূৰোঁতে ফুৰোঁতে, কাম বন কৰোঁতে, দৈনন্দিন আমাৰ কাম কাজ কৰোঁতে কেতিয়াবা আমি দুখ পাবলগীয়া হয়, কেতিয়াবা ক'ৰবাত আমাৰ দুৰ্ঘটনা হয়, আৰু তেতিয়া আমাৰ জীৱনত আমি এবাৰ নহয় এবাৰ আমাৰ হাড় বা বোন, আমাৰ হাত ভৰি এইবোৰত আমি আঘাত পাওঁ, আৰু আঘাত পালে ফ্ৰেকচাৰ হয় বা হাড় ভাগে বা হাড় ফাটে। আৰু হাড় ভাগিলে বা হাড় ফাটিলে আমি সততে ডক্টৰৰ ওচৰলৈ যাব লাগে। আমি ডক্টৰৰ ওচৰলৈ গ'লে আমি সেই হাড় ফটা বা হাড় জোৰোৱাৰ কাৰণে আমি প্লাষ্টাৰ কৰিব লাগে বা অন্যান্য আমি চিকিৎসা কৰিব লাগে। এতিয়া আপোনালোকক মই দেখাম যে আমি আমাৰ দৈনন্দিন জীৱনত কাম কাজ কৰোঁতে সৰু সুৰা আঘাতত যাতে আমাৰ হাড় নাফাটে বা নাভাগে, তেনেকুৱা এবিধ মহৌষধ দেখাম। আৰু লগতে যদিও আমাৰ হাড় ভাগে বা ফাটে, তাৰো চিকিৎসা কৰিব পৰা এবিধ বিশেষ মহৌষধ দেখাম। আৰু সেই মহৌষধটো হৈছে হাড় জোৰোৱা লতা বা বনচেটাৰ বুলি ইংলিছত যাক কোৱা হয়। এই বনচেটাৰ বা হাড় জোৰোৱা লতাটো, এইটো ঠিক আঙুলি পাপবোৰৰ দৰে পাত হেৰেঙাকৈ ওলায়, গোটেই মানে গছজোপা হিচৰিত হৈ বগাই যায়। ইয়াক এটা ছাপোৰ্ট লাগে, ছাপোৰ্ট হ'লে এনেকৈ উঠি থাকে। আৰু এই গছজোপাৰ আপুনি ব্যৱহাৰ কৰিব পাৰে এই গা গছডাল বা কাণ্ড, অতিকে চনকা হয়, আৰু এই চনকা আপোনাৰ গা গছডালৰ অংশক আপুনি পিহি লৈ বা খুন্দি লৈ আপুনি নিয়মিতভাৱে খাব পাৰে। আৰু এই বনচেটাৰ গছজোপা দক্ষিণ ভাৰতৰ লোকসকলে পৰম্পৰাগতভাৱেই তেওঁলোকে খাই আহিছে, আৰু তেওঁলোকে বিশ্বাস কৰে যে এই গছজোপা খালে হাড়, আমাৰ হাড়ত যি কেলছিয়াম লাগে, আৰু কেলছিয়ামৰ কাৰণেই যিহেতু আমাৰ হাত ভৰি বা অন্যান্য আমাৰ দেহৰ যিমান 200-ডাল হাড় আছে, সেই হাড়ৰ মজবুত বা হাড়ৰ শক্তিটো থাকে। গতিকে সেই কেলছিয়াম বা কেলছিয়াম সৃষ্টি কৰাই হওক বা হাড়ক শক্তিশালী কৰি ৰাখিবৰ কাৰণে এই গছডাল দক্ষিণ ভাৰতৰ লোকসকলে পৰম্পৰাগতভাৱে খাই আহিছে, আৰু আপুনি ময়ো সেয়া ভক্ষণ কৰিব পাৰোঁ, খাব পাৰোঁ। কিন্তু আমাৰ অসমত সততে কি কৰা হয়, এই গছজোপা পাইলছ বা অৰ্খ বা কেঁচুমৰীয়া ৰোগ হওক বা জুয়ে পুৰিলে হওক বা আপোনাৰ অন্যান্য কিছুমান ৰোগত পৰম্পৰাগতভাৱে ব্যৱহাৰ কৰা হয়। তাৰ উপৰিও এই হাড় জোৰোৱা লতাবিধক মুখ্যতঃ হাড় ভাগিলে বা ফাটিলে এই ইয়াৰ গা গছডাল পিহি লৈ মানে প্লাষ্টাৰ কৰা হয়। কিছু কিছু ঠাইত আমি দেখিছোঁ যে এই গছজোপাৰে হাত ভৰি ভঙাৰো চিকিৎসা কৰে, মানে ভগা হাড় জোৰা দিয়াৰ কাৰণে ব্যৱহাৰ কৰে এই গছজোপাৰ ঔষধ হিচাপে। কিন্তু তাৰ কাৰণে আপোনালোকক জনাব বিচাৰিছোঁ যে সেয়া আপুনি সঠিকভাৱে জনা, কোনো এজন বিশেষভাৱে জনা এজন ব্যক্তিৰ ওচৰতহে তেনেকুৱা চিকিৎসা কৰাটো উচিত। আৰু আমি দেখিছোঁ যে আমাৰ, মই যিহেতু গোলাঘাটত মোৰ ঘৰ, গোলাঘাটৰ সীমামূৰীয়া কাৰ্বি আংলঙৰ বালিপথাৰ আৰু চিলনিজান আদি ঠাইত এনেকুৱা কিছু গাঁৱলীয়া পদ্ধতিৰে হাড় জোৰোৱা চিকিৎসা কৰে, কিন্তু তেওঁলোকে সম্পূৰ্ণভাৱে ডক্টৰী মানে চিকিৎসা পদ্ধতিৰ জৰিয়তে গৈ এক্সৰে বা অন্যান্য যিবিলাক আনুষাংগিক বা প্ৰাথমিক যিবিলাক মানে পৰীক্ষা নিৰীক্ষা থাকে, সেইখিনি সম্পূৰ্ণ চাই কৰি নিৰ্দিষ্ট পৰিমাণ আৰু নিৰ্দিষ্ট সময় অনুসৰি তেওঁলোকে সেই কামবোৰ কৰে। যা কি নহওক, আপুনি সেই প্ৰেক্টিচ কৰিব নালাগে। আমি ডেফিনেটলি আজিৰ তাৰিখত যদি কোনোবাই তেনেকৈ গুৰুতৰভাৱে আঘাত পায় ডক্টৰৰ ওচৰতে যোৱাটো আমিও প্ৰিফাৰ কৰিম, কিন্তু আপুনি এই গছজোপা ঘৰত লগাওক। হাড় জোৰোৱা লতা আপোনাৰ ঘৰৰ ছাদতো আপুনি লগাব পাৰে, আপোনাৰ ঘৰৰ বেলকনিতে আপুনি ৰুই দিব পাৰে, কম মাটিতেও হ'ব এই গছজোপা। এই গছজোপাৰে আপুনি আপোনাৰ বিপদ আপদত সততে সন্মুখীন হ'বলগীয়া বিপদ আপদৰ পৰা বাচিব পৰাকৈ, আৰু নিজৰ হাড় বা নিজৰ হাত ভৰিক শক্তিশালী কৰি ৰাখিব পৰাকৈ আপুনি কোনো ধৰণৰ কেলছিয়ামৰ টেবলেট নোখোৱাকৈও নিজৰ হাড়, নিজৰ বোন সদায় মজবুত কৰি ৰাখিব পাৰিব। ধন্যবাদ। আৰু যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, তেতিয়া নিশ্চিতভাৱে কমেণ্ট কৰি জনাব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।